তেওঁলোকে নাম কি দিয়ে, ইউডিচি দিয়ে নে কিবা মুন্না ভাৱে আমাক ক'ব লাগে বোলে, কিন্তু সেইটো তাতে যিহেতু আপগ্ৰেডেশ্যন হয় বিডিচি যি ধৰণে তাত মানে বিভিন্ন জাতি জনগোষ্ঠীৰ অধিকাৰক লৈ কম্প্ৰমাইজ কৰা হ'ল, সেইটো যাতে নহয় একদম। দ্বিতীয়তে এইটো আজি বা কালিলৈকে এইটো গৈ যাতে অসম ডিভিজন নহয় এইটো কিন্তু নিশ্চিত হয়। তৃতীয়তে তাত গাঁও গঠনকে যিবিলাক ইচ্ছু আছিলে জনজাতকৰণ, গাঁও গঠন বা মাটিৰ যিখিনি সমস্যা এইখিনি সম্পৰ্কত তেওঁলোকৰ ক্লিয়াৰ আমাৰ ষ্টেণ্ড নালাগে যে গাঁৱটো তেওঁলোকে সোমাব নে কাটিব, দ্বিতীয়তে মাটিৰ অধিকাৰ তেওঁলোকে দিব নে নিদিব, কাৰণ গোটেইটো ট্ৰাইবেল এৰিয়া হৈ গৈছে, তাত যিখন মন্ত্ৰালয় তেওঁলোকৰ প্ৰত্যেকটা ক্লাছ হিচাপে তেওঁলোকে ঠিক কৰিব লাগে, সেইটো তেওঁলোকে কিন্তু পৰা নাছিলে। ভাষাটোৰ ক্ষেত্ৰত এইটো ইডিচি কম্প্ৰমাইজ হ'ব নে নহয়, যে তেওঁলোকৰ যিটো সিদ্ধান্ত অসম চৰকাৰৰ যে অসমীয়া ভাষাক তাত সহযোগী ভাষা কৰাৰ যিটো সিদ্ধান্ত সেইটো তেওঁলোকে উদ্য কৰক, তেওঁলোকে বড়ো ভাষাৰ তাত ৰাজ্য ভাষাৰ দৰ্জা দিয়া আমাক ক'ব লাগে নাই, কিন্তু অসমীয়া ভাষাটো তাৰ নিজৰ জেগাত থাকিব লাগিব। আৰু তেওঁলোকে আমাৰ মাজত যেনেকুৱা ধৰণৰ এই ধৰণৰ ডিভিজনৰ যিখিনি ষড়যন্ত্ৰ চলিছে বা পঢ়িছে সেইটো আমি সহজভাৱে লোৱা নাই আৰু লোৱা নাযায়। আৰু বিশেষভাৱে আমি আলোচনা প্ৰক্ৰিয়াত বা শান্তি চুক্তিত আমি সমৰ্থন জনায়ো এটা কথা কৈছোঁ, যিসকলে যিসকলে বিসংগক কামবিলাক কৰিছিলে বিভিন্ন গাড়ী ঘটকা বা হেৰিবিলাকত, সেইটো কিন্তু দুয়ো বস্তুটো কৰ্টৰ মতে কিন্তু ব্যৱস্থা হওক, যদি কৰ্টে কৈ তেওঁ দোষী নহয় আমাৰ তাত ক'বলগীয়া একো নাই, কিন্তু হাইদৰাবাদ মহিলাৰে নিচিনাকে তেওঁৰ দলৰ যিখিনি মানুহ আছে তেওঁলোকৰ নিচিনা কৰিছে তেওঁলোকক ৰেহাই দিয়া নহয়, নহ'লে কিন্তু ভৱিষ্যতে এইটো এটা বেয়া মেছেজ পঠাব। হয় এওঁলোকে দিলীপৰ কথা কৈছে, নতুন যিবিলাক এম এল এ চিটবিলাক হ'ব বা এই গোটেই কথাখিনি তেওঁলোকে 65% ৰিজাৰ্ভেশ্যনৰ কথা কৈছে, আজি চাওক যে তাত আমি পলিটিকেল ৰাইট নাই বুলি কৈছোঁ, যে তাত যিসকল ভৱিষ্যতৰ আছে তেওঁলোকে এই এৰেঞ্জমেণ্টত তেওঁলোকে কেলে সুবিধাখিনি নাপাব, মই বাকী সকলোকে এছ টি কৰক নতুবা এজ পাৰ পপুলেশ্যন কৰক, আমাৰ তাত ক'বলগীয়া একো নাই। এই কথাটো কেৱল এম পি এম পি এম এল এ ক্ষেত্ৰতো অহা নাই, এম পি ক্ষেত্ৰতো অহা নাই, সকলো ক্ষেত্ৰতে আহিছে। এম তাত যদি ভিলেজ কাউঞ্চিল হয় পঞ্চায়তৰ যিটো ছিষ্টেম আছে সেইটো হ'লে তেওঁলোকে এইটো বিচাৰিছে, গতিকে এইটো যাতে কোনো কাৰণে নহয়, এইটো যাতে কোনো কাৰণে নহয়। আপুনি ইতিমধ্যে কৈছিলে যে অসমক বিভাগ কৰা বা নতুন অঞ্চল অসমনিৱিষ্ট কৰাৰ কথা চলিছে, কিন্তু হিমন্ত এইটো নিশ্চাত কৰিছে, এই কথাটো আপোনালোকৰ মিডিয়া বন্ধুৱে যেতিয়া ধৰণৰ কথা তেওঁ ক্লিয়াৰলি কৈছে যে তেওঁলোকৰ আলোচনাৰ মূল এজেণ্ডাই হ'ল এইটো এৰিয়াটো এক্সটেনশ্যন, গতিকে যদি মূল পইণ্টটো বাদ দিয়ে তেওঁলোকৰ আলোচনা হৈছে আমি চুক্তিখন দেখিলে গম পাম, সেইকাৰণে কৈছিলোঁ এইটো তেওঁলোকৰ এটা পলিচি মাত্ৰ সাময়িক, যাতে আমাৰ মানুহখিনি আমাক যাতে অলপ বিপদে পৰিচালিত কৰিব পাৰে বা এই যে প্ৰতিবাদ বা প্ৰতিবাদটো যাতে তীব্ৰ নহয় তাৰ কাৰণে কৰিছে, কিন্তু তেওঁলোকৰ মূল ইচ্যুটো এইটো যে টেৰিটৰিয়েল এৰিয়াটো মানে এক্সটেনশ্যন হওক, তাত লোকসভাৰ ছিট বাঢ়ক, তাত এম এল এ ছিট বাঢ়ক, তাত মানে কাউঞ্চিলৰ ছিট বাঢ়ক, এই ধৰণৰ তেওঁলোকৰ আছে। আৰু ইয়াত আৰু অলপ কথা আছে যে কাউঞ্চিলৰ যদি ছিট বঢ়াব নোৱাৰে, আমাৰ বিভিন্ন নন ট্ৰাইবেল গোটৰ মাজত নম্বৰৰ মাজত যিখিনি এনেকুৱা ধৰণৰ কথা আহিছে যে তেওঁলোকে এওঁলোকক বিশেষকৈ আদিবাসী ৰাজবংশীৰ কথা আহিছিল, তেওঁলোকৰ 8টা ছিট ৰিজাৰ্ভেশ্যন কৰাৰ কথা আছিলে আৰু কাৰোবাক ৰিজাৰ্ভেশ্যন কৰিব এই ধৰণৰ কথা কৈছে, কিছুমানৰ এম অ' বি চিৰ কথা আহিছে, অ' বি চিৰ কথা আহিছে, এই হিচাপে তেওঁলোকে ৰিজাৰ্ভেশ্যন কৰিব ভাবিছে, অৰ্থাৎ তেওঁলোকে গোটেই প্ৰক্ৰিয়াটো তেওঁলোকৰ হাতত ৰখাৰ স্বাৰ্থত তেওঁলোকে এনেকুৱা কিছুমান ডিজাইন কোনোবা গৈ আছে যিটো ডিজাইনত সুবিধাখিনি যদি তেওঁলোকৰ ফালে যায়, হিমন্ত মিছা কৈছে নেকি, নিশ্চয় মিছা এটা আহিছে, নহ'লে ড্ৰেইন বৰে মিছা কথা, কিন্তু আলোচনাটো হিমন্ত কৰা নাই, আলোচনা কৰিছে ড্ৰেইন বৰ হয়, লেণ্ডলাইনটো মিজোৰামৰ দৰে হ'ব 371 যি অপিনিয়ন কনষ্টিটিউচনৰ মতে এইটো হ'ব পাৰে বুলি এটা হেৰি কথা পাইছে, এই কথাটো তেওঁলোকৰ কম্পনৰ কম্পনত যাতে মাটি বাৰী গোটেই অধিকাৰটো তেওঁলোকে পায়, ইভেন লেজিছলেটিভ যিটো মানে পাৱাৰ মাটিৰ ক্ষেত্ৰত অসম চৰকাৰ নাথাকে তেওঁলোকৰ হাতত দিয়াৰ কাৰণে তেওঁলোকে চেষ্টা চলাই আছে, এইটো কিন্তু তাৰ ভিতৰত মেইন কম্পনী, সেইকাৰণে কৈছোঁ যে মাটিৰ অধিকাৰ 2003 চন তেওঁলোকে যিটো কৈছিল যে তাত থকা সকলো ৰাজ্যখনে হ'বলৈ তাত ট্ৰাইবেলখিনি থাকিলে ট্ৰাইবেলৰ অধিকাৰখিনি পালে, কিন্তু নন ট্ৰাইবেল যিখিনি তেওঁলোকক প্ৰতি ক্লাছ হিচাপে তেওঁলোকক কৰি কেনে তাত সকলো অধিকাৰ দিয়ক, তাত হ'ব লাগে একো নাই, কিন্তু তাত তেওঁলোকে যদি পলিটিকেল ৰিজাৰ্ভেশ্যনটো বেলেগে বিচাৰে, তেওঁলোকে মাটিটো বেলেগে বিচাৰে, তেওঁলোকে যদি ভাষাটো মানে বিদায় কৰে তেতিয়াহ'লে তাত থাকিল কি, আমি যিটো কথা কৈ আছিলোঁ একেই সেই কথাটো ৰিপিট হৈ গৈছে, আমি তেওঁলোকক কৈছোঁ যে 2003 চনত তেওঁলোকে যিটো ভুল কৰিলে যদি সঁচাকৈ প্ৰকৃত শান্তি অসম বা বিদেশীৰ উন্নতি কথাটো ভাবে তেওঁলোকে উন্নত কৰি তাত সকলো জাতি জনগোষ্ঠীক এডজাষ্ট কৰাৰ ব্যৱস্থাটো কৰক, আৰু চুক্তি কৰাৰ আগতে এটলিষ্ট ইয়াত থকা জাতীয় দল সংগঠনবিলাকক মাতি এবাৰ তেওঁলোকে ৰাউণ্ড টেবুলত কৰক, তাৰ সিদ্ধান্ত কৰক, তেতিয়া আমাৰ ক'বলগীয়া একো নাই, যদি নকৰে কি হ'ব, দুই দিন নকৰে আমাৰ যিটো পিছত কৰ্টত যাব, সেইফালে ৰাইজে ৰাজপথত নাহিব, পাৰ্লিয়ামেণ্টৰ হ'ব আমি মানি আহিম, আৰু পলিটিকেলি মেইনলি পলিটিকেলি আমি তেওঁলোকক পৰাস্ত কৰি কিনে যাতে আমাৰ
চৰকাৰ আদি কিনে আমি গোটেইখিনি পাল্টা আছো এই বছৰ। ঠিক আছে।